নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল মেডিটেটিভছ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই কেটোষ্টাৰ লোচনৰ বিষয়ে আলোচনা কৰিম। এই কেটোষ্টাৰ লোচনটো কি কি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কি কম্পজিশ্যন আছে, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, ইয়াৰ মূল্য কিমান, ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কিবা ছাইড এফেক্ট হ'ব নেকি, আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, কেটোষ্টাৰ লোচনটো মেনুফেকচাৰ কৰিছে মেনকাইণ্ড ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড। ইয়াত থকা মূল কণ্টেণ্টসমূহ হ'ল ইয়াতে দুটা কণ্টেণ্ট আছে। ইয়াত আছে কেটকোনাজল 2%, জিংক পাইৰথিয়ন 1%। বন্ধুসকল, এই লোচনৰ মূল্য হ'ল 151 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। এই পেকটো চেম্পলৰ পেক হয়। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদি আপুনি আমাৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাই আছে, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, এই কেটোষ্টাৰ লোচনটো এণ্টি ফাংগাল ঔষধ হয়। এই লোচনটো সাধাৰণতে ফাংগাল ইনফেকশ্যনৰ কাৰণে ব্যৱহাৰ কৰা হয়। এই লোচনটো চুলিত হোৱা ফাংগাল ইনফেকশ্যন, মূৰত হোৱা ফাংগাল ইনফেকশ্যন আদি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়। এই লোচনে ভেঁকুৰৰ বৃদ্ধি হত্যা কৰে আৰু ফাংগাল ইনফেকশ্যন দূৰ কৰে। যিসকল লোকৰ উফি হয়, এনেকুৱা ক্ষেত্ৰত এই লোচনটো ব্যৱহাৰ কৰিলে নিশ্চয় ঠিক হৈ যাব। এই লোচনে মূৰৰ ছালৰ খোলা, চেপেটা আৰু খজুৱতিৰ পৰা সকাহ দিয়ে। যিসকল লোকৰ চুলি ড্ৰাই হয়, এনেকুৱা কণ্ডিশ্যনত এই লোচনে ছফ্ট কৰাত সহায় কৰে। বন্ধুসকল, ইয়াতে আছে কণ্ডিশ্যনাৰ, যি আপোনাৰ চুলি ছফ্ট আৰু সুন্দৰ কৰাত সহায় কৰে। এই ঔষধটো প্ৰয়োগ কৰাৰ আগতে আপোনালোকে আৰু পিছত আপোনালোকে হাত ধুই ল'ব। আৰু এই এণ্টি ডাণ্ড্ৰাফ লোচনটো আপোনালোকে বাহ্যিক ব্যৱহাৰৰ কাৰণে ব্যৱহাৰ কৰিব। আপোনালোকে নিয়মিতভাৱে ব্যৱহাৰ কৰক। অপ্ৰয়োজনতকৈ আপোনালোকে বেছি ব্যৱহাৰ নকৰিব। সাধাৰণতে 2 পৰা 4 সপ্তাহৰ পিছত আপোনাৰ ছালৰ সংক্ৰমণ ভাল হৈ যাব। বন্ধুসকল, এই লোচনটো সাধাৰণতে প্ৰথমতে আপোনাৰ চুলিখন পানীৰে তিয়াই ল'ব। তাৰপিছত আপোনাৰ হাতত লৈ লগাই দিব। 5 পৰা 6 মিনিটমান আপোনালোকে ৰাখিব লাগিব। ইয়াৰ পিছত আপোনালোকে চুলি ৱাছ কৰি ল'ব। বন্ধুসকল, এই কেটোষ্টাৰ লোচনটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ প্ৰয়োগ কৰা স্থানত জ্বলন ভাৱ হোৱা, খজুৱতি, ছাল শুকান হোৱা, এনেকুৱা কণ্ডিশ্যনসমূহ দেখা দিব পাৰে। তো বন্ধুসকল, আজিৰ এই ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই কেটোষ্টাৰ লোচনটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।